Hello guys, good morning, মই ইমান ৰেডি হৈ ৰাতিপুৱা একচুৱেলি মই যিহেতু দুৰ্গা পূজা চ' আজি মহাসপ্তমী মহাসপ্তমীৰ দিনাখন মই ভাবিছোঁ কি আজি অলপমান মাক চাই আহোঁ যিহেতু মা আহিছে অলপমান দেখা দি থৈ আহোঁ আৰু আপোনালোককো দেখাওঁ অলপমান মাক হয়নে আপোনালোকৰতো চাব মন গৈ আছে ন যিহেতু অভিয়াছলি বৰষুণো দি আছে জানেনে তথাপিও মই যাম আৰু আপোনালোকক দেখাম আৰু মই চবকে মোৰ ফালৰ পৰা শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালোককে আৰু মই প্ৰে কৰিছোঁ কি আপোনালোকৰ যিমানবোৰৰে দুখ বা কিবা দুখ সুখ হৈ আছে সেইটো সুখৰ ট্ৰান্সফাৰ হৈ যাওক সুখলৈ মানে পৰিৱৰ্তন হৈ যাওক সুখৰ তাৰপিছত আৰু আৰু কি ক'ম ভিডিঅ'টো এণ্ডলৈকে চাই থাকিব চ' আমি গৈ আছোঁ উগ্ৰতাৰা মন্দিৰ পাম আৰু উগ্ৰতাৰা মন্দিৰ ফেমাছ যিহেতু ইয়াতে মাতা সতীৰ নাভিটো পৰিছিল এনেকুৱা এটা বিলিফ এটা আছে হিন্দু ধৰ্মত মই আহি পালোঁ মন্দিৰ আৰু চাকি আৰু ধূপ জ্বলাবৰ কাৰণে ইয়াতে কিনিলোঁ চ' গৈ আছোঁ ভিতৰত চাই থাকিব তো আমি বলক ভিতৰলৈ যাওঁ ইয়াৰ ভিতৰখিনি সেৱা এটা কৰিলোঁ আৰু সেইটো দেখিছে ভিতৰত মানে যাব নিদিয়ে মানে দূৰৰ পৰাই সেৱা কৰিব দিছে আপোনালোকক মই দেখাই দিছোঁ এয়া মেইন ভিতৰৰখিনি আৰু জুম কৰি দেখাই দিছোঁ চ' ভাল লাগিছে আহি অলপমান দেখাই দিছোঁ আপোনালোকক চাকি জ্বলাই আছে আৰু এনেইতো মানুহ নাইয়েই এই বৰষুণটো আহি কেনে আৰুহে মানুহ নোহোৱা হৈ গ'ল কৰোণা ভাইৰাছৰ কাৰণেতো মানুহ নাইয়েই পূজা হৈ গ'ল আৰু আপোনালোকেতো চালেই তো মই এতিয়া ইয়াতে উগ্ৰতাৰা মন্দিৰতে অলপমান পূজা উজা হৈ গ'ল ভাল লাগিল মনটো বহুত দিনৰ মূৰত আহিলোঁ উগ্ৰতাৰা মন্দিৰত অকলে আহিছোঁ কোনো নাই আপোনালোকৰ ভিউজ দেখাই আছোঁ বহুত ধুনীয়া ভিউজ আছে দেখাই আছোঁ এইটো জোৰ পুখুৰী বুলি কয় জোৰ পুখুৰী ইমান ধুনীয়া যিহেতু অকলে গৈছিলোঁ তো ইমান মজা লগা নাই কিন্তু তথাপিও গ'লোঁ ভাল লাগিল বহুত বেছি ভাল লাগিল এইটো মই অহাৰ কাৰণে পাগল হৈ গৈছে সদায় এনেকুৱা কৰে 7 hours later হেল্ল' গাইজ এতিয়া মই এতিয়া বাজিল 6টা চ' এতিয়া মই অলপমান ওলাই গৈ আছোঁ মানে ৰাতি হ'ল যিহেতু পূজা পূজাটো লগা নাই এইবাৰ কিন্তু তথাপিও মই ভাবিছোঁ অলপমান ওচৰে পাজৰে আপোনালোকক দেখাই দিওঁ যোনে যোনে ঘৰত বহি আছে তাহাঁতে চাই ল'ব আৰু মোৰো বহুত মন গৈ আছে সেইকাৰণে মই ভাবিছোঁ তো বলক ভাইটি মই ভাইটিৰ লগত ওলাইছোঁ পূজা চাবৰ কাৰণে খালি অলপমান সময় অনলি অলপমান সময়ৰ কাৰণে ভাইটিৰ লগত ওলাইছোঁ ভাইটি আৰু মই এতিয়া শিলপুখুৰীত আছোঁ শিলপুখুৰীৰ পৰা এনেই অলপ চাম আৰু পূজা চূজা বাছ সেইখিনিয়ে আৰু তো ভিডিঅ'টো চাই আৰু ইমান টিকলা
নোহোৱাকৈ হৈছে, তথাপিও হৈছে যে সেইটোৱে বহুত ডাঙৰ কথা। সেয়া পালোঁৱে আৰু আমি, দেখাইছোঁ আপোনালোকক। গোস্বামী চাৰ্ভিছৰ পূজাটো চাই হওঁ অলপমান, আপোনালোকক দেখাব ট্ৰাই কৰিম। থাকিব, ইও আছে। সেইকাৰণে মানে ইমান এটা ভালকৈ কৰিব পৰা নাই, বনাই আছে মানে। তো সেইকাৰণে অলপমান এনেই ভিতৰলৈ যাবতো নোৱাৰিলোঁ, যিহেতু তাহাঁতে পূজা কৰি আছে ন, ভিতৰত যাব দিয়া নাই। তো এনেই বাহিৰৰ পৰাই অলপমান দেখালোঁ আৰু আপোনালোকক। আৰু দেখাই আছোঁ, আপুনি ভিডিঅ'টো চাই থাকক এণ্ডলৈ। আমি এতিয়া আহি পালোঁ গোস্বামী চাৰ্ভিছৰ পূজাটো। অলপমান ভালকৈ সজাইছে আৰু, অলপমান যেনেকা আছিলে সেনেকুৱা, চৰি সজাইছে। ইয়াতে লিখা আছে মেইনটেইন ছ'চিয়েল ডিষ্টেন্সিং, কিন্তু দুৰ্গা মাৰ পৰা ন' ছ'চিয়েল ডিষ্টেন্সিং। এতিয়া আমি পালোঁ গুৱাহাটী ক্লাব আৰু লতাশিল গৈ আছোঁ, চাই থাকক। অলৰাইট, এতিয়া আমি আছোঁ লতাশিলত, লতাশিলত আছোঁ, পেণ্ডেল হয় দেখাই আছোঁ। চ' আপোনালোকে ভাবিব পাৰে কি পানী বটলটো কিয় এনেকৈ খালী বটল পানী বটল মানে এনেকৈ ধৰি আছোঁ, বিকজ গমটো পাই ডাষ্টবিন পোৱা নাই, সেইকাৰণে মই ডাষ্টবিনতে পেলাম। মই এনেকুৱা মানে মই বহুত বেয়া পাওঁ, মানে স্বচ্ছ ভাৰত অভিযান মই এনে বিচাৰি কিনে ডাষ্টবিন পাই গ'লোঁ, তাকো পেলালোঁ ডাষ্টবিনত। চবেই ডাষ্টবিনতে পেলাব লাগে। পূজা মণ্ডপৰ পৰা ওলালোঁ আৰু এতিয়া গৈ আছোঁ কিবা খাবৰ কাৰণে, কিও আছে খাই লৈ মেলি আহি আছোঁ, কি খাওঁ আপোনালোকক দেখাম। জেলেপি মানে দুৰ্গা পূজা আৰু দুৰ্গা পূজা মানে জেলেপি, চ' জেলেপি খাম আজি। পালোঁ, বহুত ভাল লাগিল দুৰ্গা মাক চাই মেলি, যিহেতু মা আহিছে বহুত ভাল লাগিছে। এটা এটা খালি অলপমান ঝালক চালেও মোৰ মনটো ভাল লাগি যায়। আৰু চ' চালোঁ, শিলপুখুৰী গ'লোঁ, গোস্বামী চাৰ্ভিছ গ'লোঁ, তাৰপিছত লতাশিল গ'লোঁ, বহুত ভাল লাগিল সেইফালে। মানে যিহেতু সৰু সৰুকৈ পেণ্ডেলবিলাক বনাইছে, বা তথাপিও বনাইছেতো বহুত ভাল লাগিছে আৰু, এটলিষ্ট চাবতো পালোঁ ন, এক ঝালকটো চাব পালোঁ, সেইটোৱে বহুত ভাল লাগিছে। তো মই এটা আৰু এটা কথা ক'ব বিচাৰোঁ, যোনটো মোৰ ফাৰ্ষ্ট ভিডিঅ' আছিলে সেইটো কাৰণে চবকে মই থেংক ইউ, বহুত একদম মনৰ পৰা থেংক ইউ। ইমান ভাল, ইমান মৰম কৰিছে আপোনালোকে, ইমান ধুনীয়া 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 কমেণ্টছবিলাক দিছে আপোনালোকে, মোক ইমান ভাল লাগিছে। আৰু মই উৎসাহিত হৈছোঁ এইটোৰ কাৰণে, আৰু ভাল ভাল ব্লগবিলাক বনাই যাম আপোনালোকৰ বাবে। তো আশীৰ্বাদ কৰিব, যিহেতু দুৰ্গা পূজা, মই আপোনালোকক চবকে দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তো ভিডিঅ'টো এইখিনিতে সামৰণি মাৰোঁ, আশা কৰোঁ কি আপোনালোকে মোক এনেকৈয়ে মৰম স্নেহ কৰে, লাইক ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰি দিব মোৰ ব্লগটো। তো